নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ বিলাহীৰে বনোৱা এখন নতুন ধৰণৰ ভাজি। খুবেই জুতি লগা এই ভাজিখন বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু ঘৰত থকা সামগ্ৰীৰে এই ভাজিখন অতি সহজে আপোনালোকে বনাব পাৰিব। সদায় একে ধৰণৰ ভাজি বা তৰকাৰী খাই খাই আমনি লাগিলে বিলাহীৰে এই নতুন ধৰণৰ ভাজিখন বনাই এবাৰ খাই চাবচোন। মই আশা ৰাখিছোঁ আপোনালোকে এই ভাজিখন খাই পেলাই নিশ্চয় ভাল পাব। গতিকে আজিৰ এই ৰেচিপিটো চাই ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰত থকা বেল বটনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহকচোন তৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু লগতে ভাজি বনাবলৈ শিকোঁ। এয়া আধা কিলো বিলাহী ভালদৰে ধুই পৰিষ্কাৰ কৰি ভিতৰৰ গুটিবোৰ পেলাই মজলীয়া আকাৰত কাটি লৈছোঁ। দুটা ডাঙৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। লগতে 100 গ্ৰাম বাদাম টাৱা এখন গৰম কৰি ৰোষ্ট কৰি বাকলিবোৰ পেলাই দি মিহিকৈ গ্ৰাইণ্ড কৰি লৈছোঁ। এয়া বাদামৰ গুড়ি বনোৱাৰ সহজ পদ্ধতিটো মোৰ চেনেলত উপলব্ধ হৈ আছে, দৰকাৰ হ'লে চাই ল'ব। লগতে লৈছোঁ কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি আধা চামুচ, গৰম মছলা আধা চামুচ, সোৱাদ অনুসৰি নিমখ আধা চামুচ, হালধি এচামুচ, ধনিয়া পাউডাৰ আধা চামুচ, জিৰা পাউডাৰ, ক'লা সৰিয়হ লৈছোঁ আধা চামুচতকৈ অকণমান কম, এচামুচ গোটা জিৰা, দুটা কেঁচা জলকীয়া মিহি মিহিকৈ কাটি লৈছোঁ, আদা আৰু নহৰু বটা মিলাই পেলাই পেষ্ট কৰি লৈছোঁ আৰু এমুঠি ধনিয়া মিহি মিহিকৈ কাটি লৈছোঁ। ক'লা সৰিয়হৰ ঠাইত আপোনালোকে বগা সৰিয়হো ব্যৱহাৰ কৰিব পাৰে। এয়া গেছত কেৰাহীটো ভালদৰে গৰম কৰি ল'লোঁ। 3-4 চামুচ টেবুল স্পুনেৰে তেল মই ইয়াতে যোগ কৰি তেলখিনি ভালদৰে গৰম কৰি ল'লোঁ। ক'লা সৰিয়হখিনি গৰম তেলত দি ক্ৰেকেল হ'বলৈ দিম। লগতে গোটা জিৰাখিনিও যোগ কৰি দিম আৰু কাটি থোৱা কেঁচা জলকীয়াৰ টুকুৰাখিনি দি অকণমান সময় ভাজি ল'ম। ঢাকনখন ধৰি থাকিব, নহ'লে কেঁচা জলকীয়া ছিটিকি আহিব পাৰে। এতিয়া ইয়াতে পিঁয়াজখিনি যোগ কৰি পিঁয়াজখিনি অকণমান সময় ভাজি থাকিম। গেছ মজলীয়া কৰি ৰাখিছোঁ। আদা নহৰু বটাৰখিনি দি পেলাই ভালদৰে কেঁচা কেঁচা ভাৱটো নোযোৱালৈকে 1-1.5 মিনিট সময় মজলীয়া গেছত ভাজি থাকিব লাগিব। 1-1.5 মিনিট হৈ গ'ল। এতিয়া জিৰাৰ গুড়িখিনি, ধনিয়াৰ গুড়িখিনি, কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়িখিনি আৰু হালধিখিনি দি ভালদৰে মিলাই দিম আৰু এইখিনি ভালদৰে মিলাই প্ৰায় 1-1.5 মিনিট সময় মজলীয়া গেছত ভাজি থাকিম। মছলাখিনি ভাজিলে ভালদৰে এটা ধুনীয়া চেণ্ট ওলাল। এতিয়া ইয়াতে কাটি থোৱা বিলাহীখিনি যোগ কৰি দিম আৰু তেল মছলাৰ লগত বিলাহীৰ টুকুৰাবোৰ ভালদৰে মিলাই দিম। গেছটো বঢ়াই দিম। এতিয়া ইয়াতে নিমখখিনি যোগ কৰি দিম, ভালদৰে মিলাই দিম আৰু গেছটো কম কৰি এতিয়া 10 মিনিটৰ কাৰণে ঢাকন মাৰি বিলাহীখিনি সিজিবলৈ থ'ম। গেছ একদম কম কৰি ৰাখিছিলোঁ। এতিয়া ঢাকন গুচাই চাম। এয়া চাওক, বিলাহীখিনি খুব ধুনীয়াকৈ সিজিছে, প্ৰায় গলি যোৱাৰ নিচিনা হৈছে, কিন্তু অকণমান পানী পানী ভাৱটো আছে। গতিকে আৰু ঢাকন মাৰিব নালাগে। ঢাকন নমৰাকৈ প্ৰায় 2 মিনিট সময় মই বিলাহীৰ পৰা পানী পানী ভাৱটো যোৱালৈকে ভাজি থাকিম। এয়া চাওক, ভজা হৈ গ'ল। এতিয়া ইয়াতে বাদামৰ গুড়িখিনি যোগ কৰি ভালদৰে মিলাই দিম। বাদামৰ গুড়িখিনি দিয়াৰ আগতে পানীখিনি যাতে একদম নোহোৱা হৈ যায় বিলাহীৰ পৰা, সেইটো আপোনালোকে লক্ষ্য ৰাখিব। এতিয়া ইয়াতে গৰম মছলাখিনি যোগ কৰি ভালদৰে মিলাই দিম আৰু গৰম মছলাখিনি দিয়াৰ পিছত 1-1.5 মিনিট সময় ভাজি ল'লোঁ। তাৰে পিছত কাটি থোৱা ধনিয়াখিনি যোগ কৰি দিম আৰু খুব ধুনীয়াকৈ মিলাই দিম। এতিয়া গেছটো একদম কম কৰি দিম, চিমত ৰাখিম আৰু ঢাকন মাৰি প্ৰায় 2 মিনিট সময় হ'বলৈ থ'ম। এয়া ঢাকন গুচাই চাওক, খুব ধুনীয়া হৈছে। আমাৰ বিলাহীৰ ভাজি ৰেডি হৈ গৈছে। মন পচন্দৰ ছাৰ্ভিং ডিছ এখন লৈ আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখুৱাম। প্ৰিয় দৰ্শক, বাদামৰ গুড়ি দি বনোৱা বিলাহীৰ ভাজিখন বনাই মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখুৱালোঁ। আপোনালোকে দেখিলে অতি সহজে বনাব পৰা এই ভাজিখন খাবলৈ বহুত বেছি জুতি লগা হয়। গৰমে গৰমে লুচি, ৰুটি, পৰঠা বা ভাতৰ লগতো এজ এ ছাইড ডিছ আপোনালোকে এই ভাজিখন খাব বুলি মই আশা ৰাখিছোঁ। আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। প্ৰিয় দৰ্শক, আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।